গুড মর্নিং, আপনালোক সকলকে স্বাগতম জানাইছো বাবুল হাজরিকা ইউটিউব চ্যানেলর তরফৰ পৰা। মই গুৱাহাটী নুনমাটি স্থিত গুৱাহাটী প্ৰধানাগাৰৰ ইউনাইটেড ওয়ার্কমেন ইউনিয়নৰ সহপ্ৰচাৰ সচিব আৰু মোৰ লগত উপস্থিত আছে বিশিষ্ট শ্ৰমিক নেতা শ্ৰমিক বন্ধু বীৰেণ কলিতা ডাঙৰীয়া। কাইলৈ সমগ্র ভাৰতবাসীয়ে 75 সংখ্যক স্বাধীনতা দিবস উদযাপন কৰিব, সেই বিষয়ে আপুনি কি ক'ব? প্রথমে মই এই শ্ৰমিক শ্ৰেণীৰ কথা আমাৰ মাটিলৈ 75 সংখ্যক স্বাধীনতা দিবস তাৰ উৎসৱ অভিনন্দন জনাইছো। এই বিষয়ে কাইলৈ যেতিয়া স্বাধীনতা দিবস, ইয়াত সরকারি পক্ষই কেন্দ্র সরকার রাজ্য সরকারে তিনিদিনিয়া কার্যসূচী সামরিক মহোৎসব হিসেবে গ্রহণ করেছে আর একাংশই বিশেষকে উলফা আর এনএসএন আদি সংগঠনে এই স্বাধীনতা দিবস বর্জনের আহ্বান জানাইছে। আৰু কিছু আমাৰ সাধাৰণ শ্ৰেণীৰ লোক অকোজা নিশ্চয় তেওঁলোকৰ মাজত আহি পৰিছে আৰু স্বাধীনতা দিৱস পালন নকৰাৰ কথাই নাই, প্ৰতি বছৰে 75 বছৰে কৰি অহা আহিছে, সকলো জনসাধাৰণে কৰি আহিছে, এইবাৰ সকলোৱে কৰিব বিভিন্ন রূপত। কিন্তু কথা হল এই যে স্বাধীনতা দিবসের ইয়াতে এই গোটেই বিষয়টি যে কিছু কিছু সময় হাইজাক করে পেলায় নিজের নিজের দলীয় কামত ব্যবহার করার চেষ্টা করে আছে এই পবিত্র দিনটি। বিশেষকে আমি বহুতে জানো যে ভারত স্বাধীনতা হওয়ার আগতে বা তার পাছত এতিয়া আমার যদি ভারতীয় জনতা পার্টি বা যেহেতু সহযোগীবিলাক আছে দল, যদি আমি সংঘ পরিয়াল বলে কম, তেওঁলোকৰ আলোচনা গুৰি হল রাষ্ট্রসেবক সংঘ RSS নাগপুৰ কেন্দ্র কৰি তেহতে স্বাধীনতা আন্দোলনের সময় ব্রিটিশের লগতে আছে আর স্বাধীনতার পাছতো অটল বিহারী বাজপেয়ী প্রধানমন্ত্রী হয়ে থাকা অবস্থালেক এই তিরঙ্গ পতাকা উড়া নাছিল। এতিয়া একটা দল আপনার ভারতীয় জনতা পার্টিয়ে অমৃত মহোৎসব বলে পেলায় গোটে দেশতে উদযাপন করেছে, গতিহে এই ঠিক আছে করক, হ্যাঁ আগত তাক ভাল পুনরাবৃত্তি সমাধান করা উচিত। আর আনকি অকল RSSই নহয়, আমার স্বাধীনতা আন্দোলনত বহুতে ভুল করেছিল, যে আমার যে ভারতীয় আন্দোলন যেটা মহাসমর হয়েছিল, যেটা মহাসমর হিটলারে এখনের পিছত এখন দেশ ভরির তলত রাখার চেষ্টা করেছিল আর এনেকৈ কৰি পেলাইছে। আৰু তেতিয়া মহাত্মা গান্ধীৰ নেতৃত্বত জৱাহৰলাল নেহৰুৰ সুভাষ চন্দ্ৰ বসুৰ নেতৃত্বত বা স্বাধীনতা আন্দোলনত তীব্ৰ চোখ আছিল, তেতিয়া আমাৰ সেই সময়ত অবিভক্ত কমিউনিষ্ট পাৰ্টি, এটাই কমিউনিষ্ট পাৰ্টি আছিল, ভাৰতীয় কমিউনিষ্ট পাৰ্টিও ভূমিকাটো ঠিক লোৱা নাছিল, কৈছিল যে এতিয়া ব্ৰিটিছৰ বিৰুদ্ধে যুঁজা সময় নহয়, কাৰণ নাজিবাদ হিটলাৰে যুদ্ধ আৰম্ভ কৰিছে, এখনৰ পিছত এখন দেশ তেওঁলোকে আক্ৰমণ কৰিছে আৰু অধীনলৈ লৈ গৈছে, গতিকে ব্ৰিটিছে নাজিবাদৰ বিৰুদ্ধে হিটলাৰৰ বিৰুদ্ধে যুদ্ধ কৰিছে, গতিকে আমি ব্ৰিটিছৰ বিৰুদ্ধে ইয়াত যুদ্ধ কৰিব নালাগে। তেতিয়া ভাৰতৰ জনসাধাৰণে কমিউনিষ্ট পাৰ্টিৰ প্ৰতি আস্থাটো হেৰাই পেলাইছে, আনকি দাক্ষিণাত্যৰ এখন ইউনিয়ন তেওঁলোকৰ 15,000
কেৱল মেম্বাৰ আহিল হঠাতে এই ভূমিকা কমিউনিষ্ট পাৰ্টিয়ে লোৱাৰ কাৰণে কমিউনিষ্ট পাৰ্টিৰ অধীনৰ ইউনিয়ন আছিল এ আই ইউ টি চি গতিকে তেওঁলোকৰ এই 500লৈকে নামি আহে তেওঁলোকৰ তেনেকুৱা এটা ঐতিহাসিক ভুল এবাৰ কৰিছে ঠিক তেনেকৈ ইমাৰ্জেঞ্চি যেতিয়া ইমাৰ্জেঞ্চি ইন্দিৰা গান্ধীয়ে ইমাৰ্জেঞ্চি দিছিল তেতিয়াও কমিউনিষ্ট পাৰ্টিয়ে ছাপোৰ্ট কৰিছিল চি পি আই দলে অসম আন্দোলনতো দেখা গ'ল যে আমাৰ কমিউনিষ্ট পাৰ্টিবিলাকে এটা দুটা কমিউনিষ্ট পাৰ্টিৰ বাহিৰে চি পি আই এম এল লিবাৰেশ্যনক বাদ দি বা ইণ্ডিয়ান পিপুল ফ্ৰণ্টক বাদ দি বাকীবিলাকে বিৰোধিতা কৰিছিল পিছত ভুল বুলি প্ৰমাণিত হ'ল যে এতিয়া অসম আন্দোলন যে আছিল চলছিল অসম আন্দোলন তাত লোৱা ভূমিকাটো গতিকে তেওঁলোকে আত্মসমালোচনাত ঘূৰি আহিছে যিয়ে নহওক এতিয়া যিটো অমৃত মহোৎসৱ বুলি তেওঁলোকে কৈছে আমাৰ কিছুমানে এতিয়া কোৱা হৈছে অমৃত মহোৎসৱ আদানী আম্বানীৰ কাৰণে অমৃত মহোৎসৱ আৰু আমাৰ বাকী সৰ্বসাধাৰণ ৰাইজৰ কাৰণে এইটো গঁৰাল দিশ উৎসৱ ঠিক তেনেকৈ দুটা ভাগত বিভাগ কৰা হৈছে যে মূল্য বৃদ্ধি আজি কৰ কাটল আজি নিবনুৱা সমস্যা আজি বানপানীৰ সমস্যা ঘৰখনীয়া সমস্যা সমস্যাই সমস্যা গতিকে এইবিলাক ডাইভাৰ্ট কৰাৰ কাৰণে ইচ্যুবিলাক ডাইভাৰ্ট কৰি দিয়াৰ কাৰণে জনসাধাৰণে যাতে মূল বিষয়টোৰ পৰাই আঁতৰি এইবিলাকত লাগি থাকে যেনে হাঁহটো আগে হৈছিল নে কণীটো আগে হৈছিল গছডাল আগে হৈছিল নে গুটিটো আগে হৈছিল তাতেই যে ব্যস্ত থাকে জনসাধাৰণৰ তাকে লৈ এটা ভেলকি বাজিল এটা বান্দৰ মাছৰ দৰে কথা হৈছে বহুতে সকলোৱে কৰিব ইয়াত বিৰোধী হওক শাসকীয় হওক নিৰ্দলীয় হওক সকলোৱে কৰিব কিন্তু ৰূপবিলাক হয়তো বেলেগ হ'ব কৈছে যে অমৃত স্বাধীনতাৰ অমৃত গতিকে কিছুমানে কৈছে যে নহয় এইটো গঁৰাল আৰু যে এই যে প্ৰতাৰণাবিলাক হৈ আহি আছে এই প্ৰতাৰণাবিলাকক তেওঁলোকে উদঙাই দিয়াৰ কাৰণে তেওঁলোকে কেন্দ্ৰীয়ভাৱে বা স্থানীয়ভাৱে এই দিৱসটো পালন কৰিব এটা উদাহৰণ এইটো নিশ্চয়কৈ দিয়া ভাল স্বাধীনতা দুবছৰ আগতে 1945 চনত তেতিয়া এখন কাৰ্টুন এখন ওলাইছিল এই বিহুবিলাক চেনেলত প্ৰকাশ হৈ গৈছে তাৰ ৰাৱণ ৰাৱণ হাজিছে মহাত্মা গান্ধীৰ হাততো মাজত ৰাৱণ দি বাকী কাৰোবাক চৰ্দাৰ বল্লভ বা পেটেল নেতাজী সুভাষ চন্দ্ৰ বসু আদি কৰি আৰু 9টা মূৰ্তি আৰু মহাত্মা গান্ধীৰ মাজত 10টা মূৰ্তি পেলাই তেওঁক ৰাৱণ সজাব ৰাৱণ সজাবলৈ আছিল ব্ৰিটিছক কিন্তু মহামানৱ মহাত্মা গান্ধীক তেওঁলোকে ৰাৱণ সজাই বাকী সুভাষ বসু চন্দ্ৰ বল্লভ বা পেটেল ইত্যাদি নেতাবিলাকক আৰু মূৰবিলাক দিলে আৰু সঁচাকৈ সেই কাৰ্টুনৰ ফলত এইটো আৰ এছ এছে কৰা বুলি তেতিয়া প্ৰচাৰ হৈছিল আৰু 2 বছৰ পাছত 3 বছৰ পাছত 1947 চনত হ'ল 1948 চনত নাথুৰাম গডছে তেওঁ বিজেপিয়ে মহাত্মা গান্ধী হিচাপে সংঘ পৰিয়ালৰ মানুহ আছিল নাথুৰাম গডছে মহাত্মা গান্ধীক হত্যা কৰিলে আৰু সেই দল সেই সকলে আজি এই জাতীয় কংগ্ৰেছৰ সেই হাজাৰ হাজাৰ মানুহ শ্বহীদ হৈছিল কত হাজাৰ হাজাৰ মানুহ জেলত আছিল আন্দামানত গ'লে গম পায় সেই কালাপানীক ইয়াৰ পৰাই নি জাহাজেদি নি নি মানুহবিলাক সেই জংঘলৰ মাজত বিপদ ৰাখিছিল ৰাস্তাতে বহু ঢুকাই গৈছিল সেই আন্দামান পোৱাৰ আগতে আৰু এতিয়াও সেইবিলাকক তাত ভালকৈ সংৰক্ষণ কৰিছে নি উঠে কথা গতিকে ইয়াত সকলো স্তৰৰ মানুহে এইটো ঘূৰিব লাগে যাতে ফাণ্ডত আৰু চৰকাৰী পক্ষৰে হওক বা আজি এক উগ্ৰপন্থী সংগঠনে হওক ফাণ্ডত ঘূৰি দিয়া কামটো নকৰে স্বাধীনভাৱে সকলোৰে মংগল কাৰণে এইটো চলি আহিছে আৰু চলাই লৈ যাব লাগে এইটোৱে মোৰ অনুভৱ বিশেষকৈ শ্ৰমিক শ্ৰেণী হওক এই ক্ষেত্ৰত সচেতন হোৱা উচিত শ্ৰমিক শ্ৰেণী মেহনতি জনসাধাৰণ তেওঁলোকে অন্ততঃ কাৰো হাতৰ পুতলা নহয় পুতলা নাচৰ দৰে এটা হেৰি নহয় তেওঁলোকে সচেতন হৈ ৰাজনৈতিকভাৱে সচেতন হৈ কোনটো ভাল কোনটো বেয়া কোনটো আমাৰ পক্ষ শ্ৰমিক শ্ৰেণীৰ পক্ষত কোনটো আদানী আম্বানীৰ পক্ষত এইবিলাক জনা দৰকাৰ তেতিয়াহে এই আমাৰ স্বাধীনতা দিৱসৰ তাৎপৰ্যটো আমাৰ মানে হ'ব কৃতকাৰ্য আমাৰ সকলোৱে উপকৃত হ'ব।
সুন্দরভাবে গড়ে তুলিছে আর এইখানে সময় দিয়ার মাননীয় বীরেন কলিতা ডাঙরিয়াক ধন্যবাদ জানাইছো। আর এনেকৈ যদি শ্রমিকর বিষয়ে যদি কোনো ব্যক্তিয়ে যদি জানিব বিচাৰে তেতিয়াহলে মোৰ যোগাযোগ কৰিব পাৰিব আৰু কমেন্ট কৰি জনাব ভিডিওটো চাই কেনেকুৱা লাগিলে। আগন্তুক ইয়াতকৈ ভাল ভাল ভিডিও বা তেওঁৰ জীৱনত কেনেকৈ কি কটাইছিলে কেনেকৈ সময়বোৰ পাৰ কৰিছিলে সেইবোৰ ভিডিও যদি মই সময় পাওঁ নিশ্চয় বনাই যাম। আপোনালোকে ভিডিওটো যদি চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব আৰু নতুনকৈ যদি আহিছে সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ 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 ধন্যবাদ।